सास अपना लगे टाइम एट स्टूडियो मौज जारा हाथी मानुहर हंगा देते तीव्र तर होय पुरी से एजोर एजोर व्यक्ति इतिमो इधे मृत्यु से बोली जारी वपरा गोसे हाथीर गोसकोट प्राण कोल व्यक्ति जनर निखा क्रमण सोलाई से बनोरिया हाथीये और प्राण रोकर बाबे पलाबोले सस्ता करुते गोविंद बोरा नमोर व्यक्ति जनर थीताते मृत्यु को से बोली जारी वपरा गोसे चना से मूर्त और एक गुरुत्वपूर्ण खबर टमेटो दर्शक सकल हाथी मानुहर हंगा तीव्रतर होय पुरी से बनोरिया हाथीये आक्रमण পৰিছিলে গাঁওবাসীৰ ওপৰত বাক্সা সংগঠিত হৈছে এই ঘটনা হাতীৰ গছকত প্ৰাণ গৈছে এজন ব্যক্তিৰ বাক্সাত হাতীৰ গছকত প্ৰাণ গ'ল এজন লোকৰ দৰাগাঁও সংগঠিত হৈছে এই ঘটনা হাতীৰ গছকত প্ৰাণ গ'ল গোবিন্দ বৰা নামৰ এজন ব্যক্তিৰ ঘৰবাৰী ভাঙি তহিলং কৰাৰ পিছত গাঁওবাসীৰ ওপৰত আক্ৰমণ কৰিছিলে বনৰীয়া হাতীটোৱে দৰাগাঁওৰ ফুদেমপুৰী নিহত হৈছে গোবিন্দ বৰ নামৰ লোকজন নিশা দুই বজাত প্ৰৱেশ কৰে বনৰীয়া হাতীটোৱে বাসগৃহ ভাঙি দিয়াৰ ফলত আত্মৰক্ষাৰ বাবে চেষ্টা কৰিছিলে ব্যক্তিজনে ঘৰৰ পৰা ওলাই যাবলৈ বিচৰাৰ সময়তে হাতীয়ে আক্ৰমণ কৰে লোকজনক আৰু তাতে গোবিন্দ বৰৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে হাতীৰ কচকত প্ৰাণ গ'ল গোবিন্দ বৰৰ বাক্সাত সংঘটিত হৈছে এই ঘটনা ঘৰ বাৰী ভাঙি তহিলং কৰে হাতীটোৱে নিশা বনৰীয়া হাতীটোৱে প্ৰৱেশ কৰিছিলে দৰাগাঁওত আৰু এজন ব্যক্তিয়ে নিজৰ প্ৰাণ ৰক্ষাৰ বাবে পলাবলৈ চেষ্টা কৰিছিলে আৰু তেনে সময়তে হাতীৰ গছকত প্ৰাণ গ'ল গোবিন্দ বৰ নামৰ ব্যক্তিজনৰ আত্মৰক্ষাৰ বাবে পলাবলৈ চেষ্টা কৰিছিলে গোবিন্দ বৰ নামৰ লোকজনে আৰু ঘৰৰ পৰা ওলাই যাবলৈ বিচৰাৰ সময়তে হাতীয়ে আক্ৰমণ কৰে লোকজনক আৰু হাতীৰ গছকতে প্ৰাণ গ'ল ব্যক্তিজনৰ হাতী মানুহৰ সংঘাত এতিয়া তীব্ৰতৰ হৈ পৰিছে প্ৰায় শুনিবলৈ পোৱা যায় হাতী মানুহৰ মাজৰ এই সংঘাত আৰু এইবাৰ হাতীৰ গছকত প্ৰাণ গ'ল এজন লোকৰ দৰাগাঁওত সংঘটিত হৈছে এই ঘটনা গোবিন্দ বৰা নামৰ ব্যক্তিজনে আত্মৰক্ষাৰ বাবে পলাবলৈ চেষ্টা কৰিছিল আৰু তেনে সময়তে হাতী আক্ৰমণ কৰে লোকজনৰ ওপৰত আৰু থিতাতেই নিহত হয় গোবিন্দ বৰ আৰু এই ঘটনা নিশা দুই বজাত প্ৰায় দুই বজাত সংঘটিত হৈছে বনৰীয়া হাতীটোৱে প্ৰৱেশ কৰিছিলে দৰাগাঁওত আৰু আক্ৰমণ কৰিছিলে গাঁওবাসীৰ ওপৰত আৰু তেনে সময়ছোৱাতে পলাবলৈ চেষ্টা কৰিছিলে প্ৰাণ ৰক্ষাৰ বাবে গোবিন্দ বৰ নামৰ ব্যক্তিজনে আৰু অৱশেষত হাতীৰ গছকত প্ৰাণ গ'ল গোবিন্দ বৰৰ হাতী আহি ফেলে মানুহ ধৰি ফেলে মাৰি থৈ গ'ল এতিয়া ঘৰৰ ওচৰত এই জিকনি আছিল জিকনিটো ভাঙাৰ পিছত ভাঙি থাকোঁতে মই ঘৰৰ পৰা ওলাই কিনে বাহিৰ গৈছোঁ ইয়াতে আমাৰ মালিকটো কোন ঘৰৰ পৰাই ওলালাক না বাহিৰৰ পৰাই ওলালাক মই এইটো নাজানি ধৰি ফেলে মাতি মাৰি থৈ গৈছে আপুনি মাতা নাই মাতিছিল যোৱা নাহি মই আ বুলি মাতি আছিল ই যোৱা নাই ইয়াৰ পৰাই থৈছোঁ না না বাহিৰত ওলাইছিল এইটো নাজানে মইতো ওলাই গ'ল না মই নাজানি আৰু এইটো পিছত আৰু এই হাতী যোৱাৰ পিছত আৰু এই মানুহকেইটা আহি ফেলি বিচাৰ কৰাতে সেই পালক না মানুহটো মাতলাক আছে না নাই গোবিন্দ আছে না নাই সেনেকৈ মাতাতে আৰু সেই মানুহটো নাই না মাত মাত চাত একো নহ'ল তাৰপিছত মানুহটো বিচাৰ কৰি কৰি তাতে সেই পালক ভাঙি গৈছে এই খোৰ ভাঙিছে বেৰা এই টিং গোটেই ভাঙি গৈছে তাৰ ঘৰৰ পৰাই এই ঘৰটো ভাঙি পিনে মানুহটো ঘৰৰ পৰাই ওলাইছে না না বাহিৰ আছিল তুমি নাজানো মানুহটো ধৰি পেলাই মাৰি থৈ গৈছে সুদেমপুৰী বুলি কয় দাৰাকো সুদেমপুৰী তাৰ পৰা হাতীটো তাৰমানে ইয়াত অহাটো মোটামুটি দহ দিনমানে হ'ল কি জানি এই দেইলিক আহি আৰু ৰাতি ৰাতি তাৰপৰা আজি ৰাতি মোটামুটি নটামান বাজত ইফালে আহিছিলোঁ ইফালে আহিখিনি দক্ষিণে যায়খিনি মোটামুটি দুই তিনি ঘণ্টাৰ পিছত আৰু ঘূৰি আহিছে আৰু ঘূৰি আহি পেলাই ইফালে আমাৰ ঘৰৰ ওচৰত তাৰমানে এই ঘৰতে এই কট কিবা কলগাছটো খাইছিলোঁ তাৰ পৰাই খেদাতে ইফালে এনেকৈ ঘূৰি আহিল ঘূৰি আহি পেলাই এই ঘৰত আহি পেলাই এনেকৈ ঘটনা কৰা হ'ল আৰু তাৰমানে ৰাতিৰ কথা
শাহুবুঢ়ী আছিল যি তাৰমানে ভয়তে আমাৰ তাতে গেলি দাউৰি পেলাই। তাৰপৰা ই আৰু তাতে অলপ সময় চাইছিল কিজানি, চাওঁতে ইও লাহেকৈ ওলাই গৈছিল কিজানি, ওলাই যাওঁতে খেদিহে আনলাক না কি নাজানো আৰু, ৰাতিৰ কথা গমো নাপায় কেনে কি হ'ল কি নহ'ল। সেইটো কেইদিনমান দিয়ে আছে আৰু হাতীটো, আৰু খেদবাও নোৱাৰাই হৈছে, জুই লগালেও তাৰমানে ভয় নকৰে, মানুহটো উল্টা খেদি আহে তাৰমানে এনেহেন। ৰাতি দুটামান বাজতে মাৰিছে, দুটা পোন্ধৰ বা দুটাৰ অলপ আগ পিছ হ'ব পাৰে আৰু, পিছ নহয় অলপ আগতে হৈছে তাৰমানে দুটাৰ, তাৰমানে অফিচত দুটাৰ অলপ পাঁচ দহ মিনিট এনেই আছিল তাৰমানে ইয়াতে ইয়াতে এনেই খেতি বাতি কৰি খায় আমি, মানে ইও তাৰমানে মাটি থকা কিনে অলপ খেতিও কৰে, তাৰপৰা হাইজা কৰে এনেহেন। অঁ এই ক্ষেত্ৰতো অকলে হ'ল, কিন্তু চৰকাৰৰ পৰা সুবিধাটো দিবা লাগছিল, কিন্তু বহুত আমি দেখাত মানে দিয়া নাই, তথাপি আগৰ কথাটো ভাবি না থাকিলেতো নহয়, সুবিধাটো দিবা লাগে আৰু এনেই ঘৰ চৰ বনাৰ কাৰণে। এতিয়াতো ঘৰটো গোটেই ভাঙি দিলাক এনেহেন, আৰু নিজেই ইনকাম কৰি খোৱাটো অলপ টান হ'ব, সেইটোৰ কাৰণে চৰকাৰৰ পৰা এইটো অলপ চালি ভাল হয় আৰু আমাৰ কাৰণে।